হয় পুনৰ বহিৰাজ্যত নিৰুদ্দেশ অসমৰ যুৱক। বাৰম্বাৰ আমি বাতৰি সম্প্ৰচাৰ কৰোঁ বা অসমৰ পৰা বহিৰাজ্যত কৰ্মসূত্ৰে যোৱা কিছুমান ব্যক্তি নিৰুদ্দেশ হোৱা। বৰ্তমান মই উপস্থিত আছোঁ মৰিহণি সমষ্টিৰ মাছখোৱাৰ মিস্ত্ৰী বস্তিত আৰু মই মোৰ ভিডিঅ' জাৰ্ণেলিষ্টে এটা সমগ্ৰ দৃশ্য দেখুৱাব। এয়া হৈছে চাওনা ভূমিজৰ গৃহ আৰু চাওনা ভূমিজ কৰ্মসূত্ৰে তামিলনাডু চেন্নাইলৈ গৈছিল, কিন্তু আজি 8 দিনৰ পৰা তেখেতৰ লগত ঘৰৰ সংযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈছে। আচলতে ক'ব লাগিব, ঘৰৰ গোটেই অঞ্চলৰ ৰাইজো আহি ইয়াত উপস্থিত হৈছে। খুব পৰিতাপৰ এক বিষয় হৈছে যিহেতুকে চাওনা ভূমিজৰ পিতৃ আৰু মাতৃ অসুখীয়া আৰু চাওনা ভূমিজে একমাত্ৰ উপাৰ্জনকাৰী এজন পুত্ৰ হিচাপে তেখেত বহিৰাজ্যলৈ কৰ্মসূত্ৰে গৈছিল, কিন্তু তেখেত কিন্তু এতিয়া সন্ধানহীন হৈ আছে। মই পোনে পোনে চাওনা ভূমিজৰ পত্নীৰ পৰা মই কিছু জানিব বিচাৰিম। হয় কি ক'ব, আপোনাৰ লগত যোগাযোগ কেতিয়া হৈছিল আৰু যোগাযোগ কেতিয়া বিচ্ছিন্ন হৈছে? দেওবাৰ দিনাখন ওলাই গৈছিলে ঘৰৰ পৰা 12 বজাত, তাৰপাছত এই তিনিচুকীয়াত এই ৰখিলে ৰাতি। তাৰপাছত সোমবাৰ দিনাখন এই ৰাতিপুৱা 6টা বজাত ওলাই গ'ল। তাৰপাছৰ পৰা এই সোমবাৰ দিনাখনো কথা বতৰা ঠিকেই পাতিলোঁ, মোবাইলটো ঠিকেই আছিলে। তাৰপাছৰ পৰা মঙলবাৰ দিনাখন 12টানে কেইটা বাজিছিলে এইটো আমি গম নাপাওঁ, নামা যেতিয়া নামিছিলে সেই তেতিয়া। তাৰপাছতে আমি হেৰি ফোন কৰি জনালে যে বায়েজনীক মই হেৰি ট্ৰেইনৰ পৰা পানী খাবলৈ নামি দিছিলোঁ, তাৰপাছতে মই হেৰি ট্ৰেইনটো গুচি গ'ল বুলি ক'লে। তাৰপাছতে মই এতিয়া কোনফালে যাম কি কথা মই একো গম নোপোৱা কাৰণে সুধিছিলোঁ বুলি ক'লে। তাৰপিছত আমি ক'লোঁ যে তই য'তে নামিছ ত'তে থাক, আমি মানুহ পঠিয়াইছোঁ আনিবলৈ। তাৰপাছতে এই এনেকুৱাই কৰিলে হঁ বুলি ক'লে আমাক। তাৰপাছতে আমি আৰু এবাৰ ফোন কৰি ৰাতি কথা পাতিলোঁ 1টা বজাৰ পৰা। তাৰপাছত পৰা মানে মোবাইলটো ছুইচ অফ হৈ গ'ল। মানুহ এটাৰ লগত পাইছিলে হেৰি যেতিয়া ছুইচ অফ নোহোৱা আগতে ক'লে যে তই কাৰ লগত কথা পাতি আছ, তই মোবাইলটো ছুইচ অফ কৰ বুলি। আপুনি এই কথাটো মোবাইলত শুনি আছিলে? অঁ শুনি আছিলোঁ মই মোবাইলত। কাৰোবাৰ লগত কথা পাতি আছিলে? কথা পাতি আছিলে। তাৰপিছৰ পৰা যোগাযোগ নাই? একো নাই হোৱা যোগাযোগ তাৰপাছৰ পৰা। আপোনালোকে আৰক্ষীৰ লগত যোগাযোগ কৰিছিলে নেকি? পুলিচৰ লগত কৰিছিলোঁ, একো কৰি দিয়া নাই। হয় আচলতে শোকত ভাগি পৰা দেখা গৈছে। আচলতে ক'ব লাগিব যে বিকি যিহেতু কৰ্মসূত্ৰে বহিৰাজ্যলৈ গৈছিলে, কিন্তু এতিয়ালৈকে সুসূত্ৰ নাই আৰু আৰক্ষীয়েও তেনেকৈ সহায় যিটো কৰিব লাগিছিলে তেনেধৰণৰ সহায় কৰা নাই। স্থানীয় ব্যক্তি এজন আছে, মই তেখেতৰ পৰা অকণমান জানিব বিচাৰিম। হয় এই সমগ্ৰ ঘটনাটোৰ বিষয়ে আপুনি কি ক'ব বা কি ধৰণে আপোনালোকে পুলিচৰ লগত যোগাযোগ হৈছিলে বা কেনেধৰণে কি কথা আপুনি অকণমান কওক। আজি যোৱা দেওবাৰে যি ঘটনাটো, তেওঁ চেন্নাই যাম বুলি এই ঘৰৰ পৰা ওলাই গ'ল। তো বৰ্তমান আমি এই কথা, মই এতিয়া বৰ্তমান আমাৰ মাছখোৱা মিস্ত্ৰী গাঁও, মই গাঁওৰক্ষী বাহিনীৰ সম্পাদক। তেখেতে দুদিনৰ পিছত পৰিয়ালে গৈছে বোলে এপ্লিকেশ্যন এখন লিখি দিব লাগে। মই বোলে কেলে, তো তেওঁলোকে ক'লে যে নাই বোলে এনেকুৱা এনেকুৱা কথা। তো মই আৰু এপ্লিকেশ্যন লিখি দিলোঁ, বোলে মই বোলে থানাত আপোনালোকে জনাই দিয়ক কথাটো, ভাল হ'ব, থানা যোগেদি এইখিনি মানে সমাধান হ'ব পাৰে। তো সেইমতে আৰু মই মানে এপ্লিকেশ্যন লিখি দিলোঁ। তাৰপিছতো তেখেতসকলক মই দি পঠিয়ালোঁ এপ্লিকেশ্যনখন। তেখেতে গৈ থানাত দিলে, মৰিয়ণি থানাতো দিলে, মৰিয়ণি থানাই তেখেতে ফটো চটোও গোটেইখিনি দিলে তেওঁলোকক, আই চি ছাৰক। তাৰপিছতে এতিয়ালৈকেতো কোনো খা খবৰ আহি পোৱা নাই। এতিয়া আৰু এই বিষয়ে আমি, ল'ৰাটো খুব ভাল ল'ৰাই, সৰু বয়সৰ ল'ৰা হয় আৰু ই কোনো হাই কাজিয়া কোনোদিন এই জেগাত নালাগে, তেখেতে বৰ শান্তি মনেৰেই থাকে। তো এইটো মানে যোৱাৰ কাৰণে বা এনেকুৱা হোৱাৰ কাৰণে, যে সন্ধানহীন হোৱাৰ কাৰণে আমাৰ মনটো অকণমান দুখ লাগিছে। তো কি কৰিম এতিয়া, উপায় নাপায়। মানে আপোনালোকে মানে নিউজ মানে জানিবা ক'ৰবাত কিবা এটা কিনো আৰু কেনেকুৱা হ'ল কি কথা, যাতে ল'ৰাটো ভৱিষ্যতে ইয়ালৈ ঘূৰাৰ ব্যৱস্থাটো কৰি দিলে ভাল হ'ব বুলি ভাবিছোঁ।
হয় আসলতে ওসর সুপরিয়া যখন ব্যক্তি আছে তেখেতকলেও আসলতে খুব দুঃখ প্রকাশ কৈছে। মই পুনৰবাৰ মোৰ কেমেৰা পার্সনক দেখুৱাবলৈ কৈছো, এয়া হৈছে বিকি ভূমিজ। কোনো যদি এন কে টিভি দৰ্শকসকলে যদি এই ব্যক্তিজনক দেখিছে বা ক'ৰবাত চিনাক্ত কৰিব পাৰিছে তেনেহলে যি মৰিয়নী আৰক্ষী চকীত খবৰ দিবলৈ আমি অনুৰোধ জনাইছোঁ, বা যোৰহাট জিলা যি আৰক্ষী আছে আৰক্ষীৰ লগত যোগাযোগ কৰিবলৈ বা ৰেল আৰক্ষীৰ লগত যোগাযোগ কৰিবলৈ আমি এন কে টিভিৰ ফালৰ পৰা আমি অনুৰোধ জনাইছোঁ। হয় মৰিয়নীৰ পৰা কলুল লেবু, ৰিপৰ্ট এন কে টিভি প্লাছ।